হেল্ল' ষ্টুডেণ্টছ, সকলোকে মোৰ ইউটিউব চেনেল এবিউ চেনেল আছামিছলৈ স্বাগতম জনাইছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে 2024 চনত অৰ্থাৎ এইবাৰ এছএছ ছেকেণ্ড ইয়াৰ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল এক্সাম দিব, তেওঁলোকৰ কাৰণে আজি মই ইংলিছৰ ফ্লেমিংগো আৰু বিষ্টাছখন লৈ আহিছোঁ। তোমালোকৰ যিটো ক্লাছ 12-ৰ ইংলিছ ছাবজেক্ট আছে, ফ্লেমিংগো আৰু বিষ্টাছ দুটা পেপাৰ তোমালোকৰ আছে, এই দুটা পেপাৰ আজি তোমালোকৰ মাজত লৈ আহিছোঁ। কাৰণ এই দুটা পেপাৰৰ পৰা মিলাই তোমালোকক আজি মই 2019 চনৰ কুৱেশ্যন পেপাৰৰ পৰা, চোৱা 2019 চনৰ কুৱেশ্যন পেপাৰৰ পৰা তোমালোকক কিছুমান কমন প্ৰশ্ন দেখুৱাই যাবলৈ চেষ্টা কৰিম। এইটো হৈছে 2019 চনৰ ইংলিছৰ কুৱেশ্যন পেপাৰ। এইটো কুৱেশ্যন পেপাৰৰ পৰা তোমালোকক মই ফ্লেমিংগো আৰু বিষ্টাছ যিটো তোমালোকৰ আছে, এই দুটা ছাবজেক্টৰ পৰা তোমালোকক কমন প্ৰশ্নবোৰ দেখুৱাই যাবলৈ চেষ্টা কৰিম 2024 চনৰ ফাইনেল পৰীক্ষাৰ কাৰণে। তোমালোকৰ ফাইনেল পৰীক্ষা আহিবলৈ মাজত মাথোঁ কেইটামান দিন বাকী আছে, চ' সেইবাবে কি কি প্ৰশ্ন ইয়াৰ পৰা কমন আছে সবিশেষ সুন্দৰকৈ দেখুৱাই যাম। তোমালোকে স্ক্ৰিপ্ট নকৰিবা, চাই থাকা। আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ আগত যদি আমাৰ এই চেনেলটো তোমালোকে নতুনকৈ আহিছা বা এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। এতিয়া চোৱা, তোমালোকৰ প্ৰথমতে কাটিছে পেচেজ 10 মাৰ্কছৰ। গতিকে পেচেজটো প্ৰথমতে কেনেধৰণৰ কাটিছে সুন্দৰকৈ তোমালোকে চাই লোৱা, বা তাৰপিছত তোমালোকক মই কমন প্ৰশ্নকেইটা দেখুৱাই যাওঁ। এয়া চোৱা, এইটো হৈছে তোমালোকৰ পেচেজ, এইটো হৈছে পেচেজ। এছৰ তলত প্ৰশ্নবোৰ দিয়া আছে, 2 মাৰ্ক, 1, 2, 1, 2, 1 এনেকৈ মাৰ্ককেইটা দিয়া হৈছে। এইখিনি চোৱা, তাৰপিছত তোমালোকৰ ছেকশ্যন বিত দিছে এডভান্স ৰাইটিং স্কিলছ 25 মাৰ্কছৰ। 2 নম্বৰটোত ইম্পৰ্টেণ্ট আছে, এইকেইটা তোমালোকে চোৱা ইম্পৰ্টেণ্ট, কিন্তু এইকেইটা তোমালোকৰ এইকেইটা আহি যাব পাৰে, কিন্তু অৰ দিয়া আছে চোৱা। তাৰপিছত এইফালে আৰু আছে অৰ দিয়া আছে, এইফালে চোৱা 4 নম্বৰলৈকে দিয়া আছে এইখিনি। তাৰপিছত টেক্সট বুক এয়া চোৱা 45 মাৰ্কছ, অৰ্থাৎ ফ্লেমিংগো আৰু বিষ্টাছৰ পৰা মিলাই 45 মাৰ্কছ কাটিছে। এইফালে চোৱা, তোমালোকৰ প্ৰথমতে কাটিছে 1, মানে যিকোনো এটা লিখিবলৈ দিছে তোমালোকৰ, এইখিনি চোৱা বহুত দৰকাৰী প্ৰশ্ন। 1 নম্বৰটো হৈছে তোমালোকৰ এইখিনি, এইখিনি দিছে তোমালোকৰ প্ৰথমতে, দি পেলাই তোমালোকৰ এইখিনি দি পেলাই তোমালোকৰ তলত কেইটামান প্ৰশ্ন দিব উত্তৰ কৰিবলৈ। এয়া চোৱা, উত্তৰ কৰিবলৈ দিছে 4 মাৰ্কৰ, 1, 1, 2 এইখিনি, অৰ নহ'লে এইটো যিকোনো এটা কৰিব লাগিব। এইটো চোৱা, ড্ৰাইভিঙৰ পৰা আৰম্ভ কৰি শেষলৈকে এইখিনি দি পেলাই তলত কেইটামান প্ৰশ্ন দিব চোৱা। এইটো চোৱা, এটা প্ৰশ্ন 1 মাৰ্কৰ, এইফালে চোৱা 3টা প্ৰশ্ন 1 মাৰ্কৰ, টোটেল 4 মাৰ্কৰ এইখিনি। তাৰপিছত দিছে তোমালোকৰ এনি 3, 3টা লিখিব লাগিব 6 মাৰ্ক, বহুত দৰকাৰী প্ৰশ্ন। 1 নম্বৰটো শিকিবা, 2 নম্বৰটো শিকিবা, 3 নম্বৰটো শিকিবা, 4 নম্বৰ কুৱেশ্যনটো শিকিবা চোৱা। বহুত কমন প্ৰশ্ন এইকেইটা হয়, এইকেইটা প্ৰশ্ন যদি শিকি যোৱা তাৰপৰা কমন কৰিব। ইয়াৰ চোৱা, মাই মাদাৰ এট 66, তাৰপৰা এটা প্ৰশ্ন কাটিছে ইম্পৰ্টেণ্ট। এইফালে এনি 5, যিকোনো 5টা লিখিব লাগিব, ইয়াত তোমালোকৰ 2, 4, 6, 7খন দিয়া আছে, যিকোনো 5টা লিখিব লাগিব। গতিকে গোটেইকেইটা ইম্পৰ্টেণ্ট, গোটেইকেইটা যিকোনো 2টা, 1টা, 2টা, 3টা আহি যাব ইয়াৰ পৰা, কিন্তু তোমালোকে চাবা বহুত কমন প্ৰশ্ন হয় এইকেইটা 2019 চনৰ পৰা, কিন্তু তোমালোকৰ প্ৰশ্ন কাটিব হে। তাৰপিছত 13 নম্বৰটো চোৱা, 13 নম্বৰত কৈছে এনি 5, ইয়াৰ পৰা এইটো প্ৰশ্ন কমন আছে চাবা। তাৰপিছত ইয়াত কি কি কাটিছে এইখিনি চাই লোৱা, বহুত দৰকাৰী প্ৰশ্ন হয়, এইখিনি শিকিবা তোমালোকে। তাৰপিছত 14 নম্বৰত কৈছে এনি 1, ইয়াৰ পৰা 2টা দিছে, যিকোনো এটা লিখিবা, বহুত কমন হয় 5 মাৰ্কৰ কাৰণে। তাৰপিছত এইফালে দিছে 15 নম্বৰত এনি 1, 7 মাৰ্কৰ কাৰণে, 2টাই কমন, 2টা শিকিবা। এইফালে দিছে 16 নম্বৰত তোমালোকৰ এনি 4, 8 মাৰ্কৰ, 2 মাৰ্কে, ইয়াত 3টা দিয়া আছে, গোটেইকেইটা তোমালোকৰ কমন আছে এইকেইটা চোৱা, চোৱাটো বেছি দৰকাৰ আৰু শিকি যোৱাটো তোমালোকৰ আৰু বেছি দৰকাৰ। এইফালে এই 3টা দিছে, 6টা দিছে এনি 4, 4টা কৰিব লাগিব। এইকেইটা যদি তোমালোকে মানে পঢ়ি যোৱা, এইকেইটা যদি ফ'ল' কৰি যোৱা, তাৰপৰা তোমালোকৰ কমন পৰিব। ছ' ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ মাজত এইখিনিকে সমাপ্ত হ'লোঁ, ধন্যবাদ।